বহুমুখী সমবায় সমিতি লিমিটেডৰ যিটো ৰাজ্যিক ভিত্তিৰ সমবায় প্ৰতিষ্ঠান, এই প্ৰতিষ্ঠানটিৰ জৰিয়তে অসমৰ গ্ৰামাঞ্চলৰ বহুতো শিক্ষিত যুৱক যুৱতী ইয়াত নিয়োজিত হৈ আছিলে আৰু নিজৰ পৰিয়াল ভৰণ পোষণ দি থাকিব পাৰিছিলে। আজি 5 মাহে যিহেতু প্ৰতিষ্ঠানটো চৰকাৰীভাৱে চিল কৰি দিয়া হৈছে, তাৰ বিনিময়ত আমাৰ যিসকল কৰ্মচাৰী এজেণ্ট আছে তেওঁলোকে ইয়াৰ বিনিময়ত যিটো পাই আছিলে, ন্যূনতম কিবা এটা পাই আছিলে, সেইটো নোপোৱাৰ বাবতো তেওঁলোকে পৰিয়াল ভৰণ পোষণ দিবলৈ যথেষ্ট অসুবিধা পৰিছে। গতিকে আমি অসম চৰকাৰক অনুৰোধ জনাব বিচাৰোঁ যাতে চৰকাৰখনে এটি সুদৃষ্টিভংগীৰে চাই আমাৰ প্ৰতিষ্ঠানটো যে অতি সোনকালে মুকলি কৰি দিয়ে। ধন্যবাদ। আমাৰ এইটো চিল কৰিছিলে যোৱা 30 ডিচেম্বৰত 2022 চনৰ অডিটৰ নামত চিল কৰিছিলে। অডিটৰ নামত চিল কৰাৰ পিছত আমাক এটা সময় দিলে, 20 ফেব্ৰুৱাৰী দিছিলে নেকি, 20 ফেব্ৰুৱাৰী, তাৰ ভিতৰতো তেওঁলোকে আমাক খুলি নিদিলে। তাৰপৰা শেহতীয়াকৈ যোৱা 4 মে' না 8 মে' মই একজেক্টলি পাহৰিছোঁ, এখন নটিফিকেশ্যন ওলাইছে, তাত 3 জন বিষয়া দিছে, IAS বিষয়া, আমাৰ সমিতিখনৰ কাম কাজখিনি চোৱা চিতা কৰিবৰ কাৰণে, আৰু তেওঁলোকে ইতিমধ্যে চাই আছে। আৰু এই কমিটিখনৰ লগত যোৱা শুক্ৰবাৰে আমাৰ সচিব দিব্যধৰ ফুকন ছাৰৰ লগত এখন আলোচনা হৈছে, যোৱাকালিও এখন আলোচনা হৈছে, আৰু তেওঁলোকৰ পৰা এটা ইংগিত পাইছোঁ, আমি ভাল ইংগিতে পাইছোঁ, কিন্তু আশা কৰোঁ চৰকাৰে যাতে অতি সোনকালে আমাৰ সমিতিখন মুকলি কৰি দিয়ে। ধন্যবাদ। আজি আমি অসম বহুমুখী সমবায় সমিতি তৰফৰ পৰা চৰাইদেউ জিলাৰ হৈ এখনি সজাগতামূলক সভা আহ্বান কৰিছিলোঁ। ইয়াৰ মূল উদ্দেশ্যই আছিলে যোৱা বৰ্ষ 31 ডিচেম্বৰ 2022 চনত অসম চৰকাৰে আমাৰ সমবায় সমিতিৰ বিষয়ববীয়াৰ দ্বাৰা আমাৰ সকলো কাৰ্যালয় 15 দিনৰ বাবে তেওঁলোকে অডিটৰ নামত বন্ধ ৰাখিছিলে, কিন্তু আজি তাৰিখলৈকে তেওঁলোকে কোনো সৎ উত্তৰ নিদিয়াৰ বাবে আজি আমি যথেষ্ট কষ্টত ভুগিবলগীয়া হৈছে। কাৰণ আমাৰ সমিতিসমূহত আমি গ্ৰাহকসকলৰ লগত লেনদেনৰ প্ৰক্ৰিয়া চলি থাকে, আৰু আজি সেই গ্ৰাহকসকলে আমাৰ অফিচসমূহ খুলি নিদিয়াৰ বাবে আমাৰ ওপৰত মানসিকভাৱে আমি হাৰাশাস্তিৰ সন্মুখীন হৈছোঁ। আৰু আশা ৰাখিছোঁ অসম চৰকাৰে এই সমিতিৰ এটি সদুত্তৰ অতি সোনকালে আমাক জনাই যেন, আৰু তেখেতলোকৰ মতে তেখেতলোকে আমাক বিভাগীয় কৰ্তৃপক্ষে জনাই আছে যে অতি সোনকালে অফিচসমূহ খুলি দিয়া হ'ব, কিন্তু আজিলৈকে একো কাগজৰ পত্ৰ একো আমাক তেওঁলোকে জনোৱা নাই। সেইবাবে আমি বিমলত পৰিছোঁ, আমি এজেণ্ট গ্ৰাহক কৰ্মচাৰীসকল সকলোৱে আমি গ্ৰাহকসকলৰ আগত আমি এতিয়া এনেকুৱা এটা পৰিৱেশ হৈছোঁ, আমি মুখ উলিয়াব নোৱাৰা হৈছোঁ। আমি ওলাই গ'লে তেখেতলোকে আমাক মানে মানসিক অত্যাচাৰ চলায়, আমাৰ পৰিয়ালৰ প্ৰতি ভাবুকি আহিছে। আশা ৰাখিছোঁ চৰকাৰে ইয়াৰ এটা সদুত্তৰ অতি সোনকালে আমাক দিয়ে যেন।